ଫ୍ରେଣ୍ଡସ୍ ଆଜି ଏହି ଛୋଟ ଭିଡ଼ିଓରେ ମୁଁ ଆପଣଙ୍କ ଏକ ଅନୁଭବସିଦ୍ଧ ଏବଂ ବହୁ ପରୀକ୍ଷିତ ଆୟୁର୍ବେଦିକ ଚିକିତ୍ସା ସମ୍ପର୍କରେ କହିବି ଯାହାକୁ କି ଆପଣମାନେ ବ୍ୟବହାର କଲେ ଯେଉଁମାନଙ୍କର ଯନ୍ତ୍ର ଅତ୍ୟନ୍ତ ଛୋଟ ସେମାନେ ତାକୁ ଅନେକ ଗୁଣରେ ଉନ୍ନତ କରିପାରିବେ ତେବେ ଏହି ଚିକିତ୍ସାରେ ବ୍ୟବହୃତ ଉପାଦାନ ଗୁଡ଼ିକ କ'ଣ ଏବଂ ତାହା ଆପଣ କିଭଳି পাৰিবে বিশেষ বৰণী এই ভিডিঅ'টিৰে মু প্ৰদান কৰিছিল তুমি আপোনাৰ ভিডিঅ'ৰ শেষ পৰ্যন্ত দেখন্তু চেনেল কু না ভিডিঅ'টি দেখুবিলাক অনুৰোধ চানেল কোৱা লা কলৰ সবসক্ৰাইব বটন কু ক্লিক কৰি দবাই চানেল টি সবসক্ৰাইব কৰোঁ তাৰপিছব নজৰ পকেবা আমি এই আয়ুৰ্বেদিক চিকিৎসা কেমিতি সহজে আমি নিজে প্ৰস্তুত কৰি পাৰিবা তবে যো মানৰ যন্ত্ৰ অত্যন্ত ক্ষুদ্ৰ তাহ বিভিন্ন কাৰণৰ হৈ থাকে আনুবংশিক কাৰণৰ হৈ থাকে বেলে বেলে ৰোগেৰে পঢ়ি মধ্যায় নিজৰ হাত মাধ্যমেৰে সবে সেই ক্ৰিয়াটো কৰিব ফল হৈ থাকে তেবে সি যোন কাৰণৰ এইভাৱে হৈ থওঁ যদি তাহে উন্নত নুহে ଆପଣ ଏହାକୁ ବ୍ୟବହାର କଲେ ଅତ୍ୟନ୍ତ ଚମତ୍କାର ଭାବରେ ଏ କାମ କରିବ ତେବେ ଆ ପାଇଁ ଯେଉଁ ଉପାଦାନ ଗୁଡ଼ିକ ଦରକାର ସେ ଉପାଦାନ ଗୁଡ଼ିକ ମୁଁ ଏବେ ନିଖୁଣ ଭାବରେ ବର୍ଣ୍ଣନା କରୁଛି ପଚାଶ ଗ୍ରାମ ଏଇ ଆୟୁର୍ବେଦିକ ଚିକିତ୍ସାର ମାପଟିକୁ ମୁଁ ଉପାଦାନ ଭିତ୍ତିକ ହିସାବରେ କହୁଛି ଆପଣ ଭଲ ଭାବରେ ଧ୍ୟାନ ଦିଅନ୍ତୁ তাৰপৰা কি আপোনাৰ প্ৰথম উপাদান টি দৰকাৰ জাই ফুলৰ শুষ্ক পাখুৰাপি আপোনালোক জাই ফুল জাই ফুল গছ জানি থে জাই ফুলৰ কিছু সদ্য প্ৰস্ফুটিত ফুলৰু সংগ্ৰহ কৰো খৰাৰে ভাল কৰি শুকাইদে শুখাই সাৰ পাৰে সেই ফুলৰ পাখুড়াৰ চূৰ্ণ আমাৰ পঁচিছ গ্ৰাম দৰকাৰ ই হ'ব প্ৰথম উপাদান দুই নম্বৰ উপাদান আচিব ଆପଣଙ୍କର ଜୁଆଣି ଜୁଆଣି ମଞ୍ଜି ଆପଣଙ୍କର ପାଖରେ ଥିବା ପୂଜା ସାମଗ୍ରୀ ଦୋକାନରେ ମିଳିବ ଏବଂ ତେଜରା ଦୋକାନରେ ମଧ୍ୟ ମିଳିବ ଏବଂ ଯେଉଁମାନେ ଏଇ ଆୟୁର୍ବେଦିକ ସାମଗ୍ରୀ ରଖନ୍ତି ତାଙ୍କ ପାଖରେ ମଧ୍ୟ ମିଳିବ ତେଣୁ ଜୁଆଣିକୁ ସଂଗ୍ରହ କରିବାକୁ ଆପଣଙ୍କୁ କୌଣସି ବିଶେଷ କଷ୍ଟ କରିବାକୁ ପଡ଼ିବନି ଆପଣଙ୍କୁ ଏହି ଦ୍ୱିତୀୟ ଉପାଦାନ ହିସାବରେ ଜୁଆଣିର ଦଶ ଗ୍ରାମ ହିଁ ଦରକାର ତେଣୁ ଜୁଆଣି ମଞ୍ଜିକୁ ଆଣି ତାକୁ ଶୁଖେଇ তাৰ দহ গ্ৰাম চূৰ্ণ প্ৰস্তুত কৰ ইহঁত আপোনালোকৰ দুই নম্বৰ উপাদান তিনি নম্বৰ উপাদান আচিব কলা দুদৰা মঞ্জি চূৰ্ণ পাঁচ গ্ৰাম কলা দুদুৰা মঞ্জি আপোন অতি সহজে নিজৰ ঘৰ বাৰীৰু পাইপাৰিবোৰ দা গছৰে কলা ফুল ফুটি থায় তাৰি মঞ্জি সেই মঞ্জিৰু আপোনাৰ আনিব তাৰ শুখিলা মঞ্জি চূৰ্ণ পাঁচ গ্ৰাম আমাৰ দৰকাৰ হ'ব তুমি তাক আপোনাৰ চূৰ্ণ কৰি পাৰিব তুণু ইহৰ তিনি নম্বৰ উপাদান চতুৰ্থ উপাদান মই এঠাই অসুবিধা বশতঃ হৈ পাৰিবি নাই এটা চিধাচলি দেখাই পাৰিবি নাই তাক মই ভিডিঅ' স্ক্ৰিন পছ আলু আৰম্ভ কৰি আগ ক্ৰমিক হিচাপে দেখাও তিনোটি অক্ষৰৰ গোটেই শব্দ ଆପଣ ତାକୁ ପଢ଼ି ନିଅନ୍ତୁ ସ୍କ୍ରିନ୍ରୁ ଆପଣ ଏଇ ଉପାଦାନଟିକୁ ଦୁଇ ଗ୍ରାମ ସଂଗ୍ରହ କରିବେ ଆପଣ ତାକୁ ଠିକ୍ସେ ପଢ଼ିବେ ମୁଁ ତା'ର ଠିକ୍ ଓଲଟ ଭାବରେ ଲେଖିଛି ତେଣୁ ଆପଣ ତାକୁ ପଛ ଆଡ଼କୁ ପଡ଼ିଲେ ଛାଣା ଜାଣିପାରିବେ ତେଣୁ ଆପଣ ଇ ହେଲା ଆପଣଙ୍କର ଚତୁର୍ଥ ଉପାଦାନ ଏଇଥିରୁ ଦୁଇ ଗ୍ରାମ ସଂଗ୍ରହ କରିବେ পঞ্চম উপাদানি নাহি তাক এই ক্ৰমেৰে যেতিয়া আপোনাক চাৰি নম্বৰটি দেখাইছিল সেইবুলি ই পঞ্চম উপাদানটি ভিডিঅ' স্ক্ৰিন দেখাও ওলট ভাৱেৰে আপোনাক চিধা কৰিধুৰ আপোনাৰ আঠ গ্ৰাম দৰকাৰ তুকি আপোনৰ এইভি ভাৱেৰে ই পচাছ গ্ৰাম হ'ল আপোনালোকৰ জাইফুলৰ চূৰ্ণৰু পঁচিছ গ্ৰাম জুয়ানি মঞ্জির চূর্ণ দশ গ্রাম এ হল পঁয়ত্রিশ গ্রাম কলা দুধরা মঞ্জির চূর্ণ পাঁচ গ্রাম পঁয়ত্রিশ যুক্ত পাঁচ চালশ গ্রাম এবং এই যে দুইটি উপাদান হল ভিডিও স্ক্রিনের লিখলি সে আপনার গোটে দুই গ্রাম এবং গোটে আঠ গ্রাম মিশিক দশ গ্রাম আগু 40 গ্রাম 40 যুক্ত দশ পচা গ্রাম তন আপনার এই পচাশ গ্রাম চূর্ণ কু ভাল ভাৱেৰে তিয়াৰিাৰিলাতে গোটেই শুদ্ধ পাত্ৰৰে ডবাৰে ৰখিব আপোনাৰ এই অঢ়াই গ্ৰাম হিচাপে আপোনাৰ আনিব গাইৰ ক্ষীৰে আপোনাৰ তাক মিছাই আপোনাৰ যন্ত্ৰ উপ দিনকু দ প্ৰাৰম্ভিক পৰ্যায়ৰেগাইবে চাৰি পাঁচ মিনিট পৰ্যন্ত তাক মালচ হিচাপে ব্যৱহাৰ কৰো উন্নত অৱস্থা কু আছিল দিনকু থাকে আপোনাৰ মালচ কৰবে কিন্তু সেই চাৰি পাঁচ মিনিট কেইলছ কৰিবকে আপোনালোকৰ ই চিকিৎসা অৱধি ৰোক তিৰিছ দিন স্থল বিশেষৰে চাৰিশ দিন পচাশ দিন বি লাগি পাৰে কিন্তু তিৰিছ দিন লগাইলৈ যথেষ্ট উন্নতি আছে অনেকৰে পৰীক্ষিত তেবে আপোনাৰ ইয়াক সঠিক অনুপাত যি যি অনুপাতৰে মোৰ ভিডিঅ' ভিতৰত বৰ্ণনা কৰিছে আপোনাৰ সেই সেই উপাদান গুড়িকৰ ঠিক সঠিক অনুপাত নে আপোনালোকৰ অত্যন্ত চমৎকাৰ ফল নিজে হি জে তাৰ দৰ্শক বন্ধু মোৰ বিশ্বাস আপোনাৰ এই ভিডিঅ'ৰ অনেক উপকাৰ উঠাই পাৰিব আপোনাৰ ইয়াক কৰলপ্ৰাপ্ত হ'ব মতে কমেণ্ট বক্সৰে লেখন্তু এখন স্বাস্থ্য ভিত্তিক পৰামৰ্শ চাহ মতে নিকোচেৰে কমেণ্ট বক্সে লিখন্তু মই তদনুযায়ী ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকৰ সামনা নি আচিবি ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিসৰ মধ্যু মতে এই আজি বিদায় দিয়ন্তু পুণ দেখা হ'ব পৰৱৰ্তী ଆପଣମାନଙ୍କ ସହ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଫିଡ଼ରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି